হেল্ল' মাই ডি ষ্টুডেণ্টছ ৱেলকম বেক টু আ চানেল ষষ্ঠ শ্ৰেণী পিলা মানে আজি আমি তোম সাহিত্য বহি যোন নৱম অধ্যায় ৰক সুৰক্ষা জীৱন ৰক্ষা ত' তাৰ অভ্যাস থকা সমস্ত প্ৰশ্ন উত্তৰ গুড়িক আজি আমি এই ভিডিঅ'ৰে দেখা ঠিক আছে তো পিলা মানে দেখ যদি তোমাক ভিডিঅ'টি ভাল লাগে তো তোমাক ভিডিঅ'টি লাইক কৰিব তোমালোক সেই মান সৈতে সেয়াৰ কৰিব তোমালোক এতিয়া ৰেষ্ট দেখ এক নম্বৰ এক নম্বৰ দি উত্তৰ কু কৈছে দেখ কলে আমি সড়ক দুৰ্ঘটনা কু এডাই পাৰিবা তাৰ উত্তৰ কোন লিখিব ন ৰাস্তাৰ নিম মানিলে আমি সডক দুৰ্ঘটনা কু এডাই পাৰিবা তাৰপৰা দেখ খৰ খ নম্বৰ কোৱশ্চন ৰ ইঞ্জিন জলিত গাড়ী চলাইপাই চালকৰ সৰ্বনিম্ন বয়স সীমা কেতে হ'ল তোমাক তোমাক চাইকেল চলাই থিকেবাৰ ইঞ্জিন চালিত গাড়ী বা যি বাইক হৈগলা তো বাইক চলাইপাই তোমাৰ সৰ্বনিম্ন বয়স কেতিয়া হ'ব আৱশ্যক ন অথৰ বৰ্ষ হ'লে তোমাক চলাই পাৰিব ঠিক আছে তাৰ উত্তৰ লিখি দিব নেক্সট গ নম্বৰ গ নম্বৰ কোচ্চন ৰ নাগৰিকৰৰ কৰ্তব্যধ্যু কেম জাণিবা তাই গুৰুত্বপূৰ্ণ তাৰ উত্তৰ লিখিব নাগৰিকৰ কৰ্তব্য মধ্য আম দেশৰে প্ৰচলিত ৰাস্তা নিয়ম সম্পৰ্কৰে জাণিবা তাই গুৰুত্বপূৰ্ণ ঘ নম্বৰ পাদৰে চলি গেলা বেলেগ ৰাস্তাৰে কেও পাখে চলিব তোমাৰ যেতিয়া ৰাস্তাৰে চালি চালি যাওঁ তাৰমানে ৰাস্তাৰে কেও পাখে চলিব হ'ল তদৰে চলি গেলা বেলেগ

ला? तो होला देखो 1 नंबर 1 नंबर क्वेश्चन नम्बर क्वश्चन रहतगामी गाडी चालक को मोबाइल व्यवहार काहीँक मना तो जो माने गाडी बा जते बेले गाडी तो हमें मोबाइल व्यवहार तर कारण कन नुतगामी गाडी चालक मोबाइल व्यवहार गरेको विपदर कारण हुँदै तेनु मोबाइल व्यवहार মনা নেক্স দুই নম্বৰ দুই নম্বৰ কোচ্চন ৰোটি বাক্যৰে উত্তৰ লিখ কৰি দিছে দেখ ৰাস্তা দুৰ্ঘটনা দ্বাৰা কি ক্ষতি হু তাৰ উত্তৰ কণ লিখিব ন অসাৱধানতা হেতু ৰাস্তা দুৰ্ঘটনা ঘটে ইদ্বাৰা ধন অ জীৱনৰ ক্ষতি ঘটে খ নম্বৰ পাদা ৰাস্তাৰে কে ଆଉ କାହିଁକି ଯିବା ତାର ଉତ୍ତର କ'ଣ ଲେଖିବ ନା ଦେଖ ପାଦଚା ରାସ୍ତାରେ ନିଜର ଏଇଟା ବାମ ପଟେ ଲେଖିବ ହେଲା ନିଜର ବାମ ପଟେ ଯିବା କାରଣ ଏହା ଦ୍ୱାରା ସାମ୍ନାପଟୁ ଆସୁଥିବା ଗାଡ଼ି ମଟରକୁ ଦୂରରୁ ଦେଖି ହେବ ଠିକ ଅଛି

জব্ৰাচিহিত স্থান ব্যৱহাৰ কৰিবাৰা যা সহজ হৈ পাৰিব তো তুমি দেখি থকা মধিৰে যি ধৰা ধৰা গাৰ দিয়া হৈ থাকে তো সেইবাৰ দেকি তোমাক কণ ৰাস্তা পাৰি হ'ব নেক্সট গহ নম্বৰ চাইকেল চলাই বেলেগ কি কি প্ৰকাৰ সাৱধানতা অৱলম্বন কৰিব উচিত তোমাক চাইকেল সব চলাও স্কুল যাওঁ থাকে কি কি অৱলম্বন কৰিব যি সাৱধানতা তোমাক জাতিথ হ'ল দেখ উত্তৰ ক' লিখিবাইকেল চলাই বেলেগ দ্ৰুতগতি কি হাণ্ডেল ছড়িব উচিত নুহুমানে বেলে বেলে হাত ছি চলো থাকে ভাৰি স্পিডৰে চলাই থ তুমি টিকে সাৱধানতা চলাইব হ'ল তাৰপৰা চাইকেলে বছি খেল দেখিব উচিত নুহ এতিপ্ৰতি সাৱধানতা অৱলম্বন কৰিব উচিত নেক্সট নম্বৰ ନୂଆ ନମ୍ବର ଦେଇଛି ଦୁଇ ଚକିଆ ଯାନର ପଛରେ ବସିଲେ କି ପ୍ରକାର ସତର୍କ ହେବାକୁ ପଡ଼ିବ ହେଲା ତାର ଉତ୍ତର ଲେଖିବ ଦୁଇ ଚକିଆ ଯାନର ପଛରେ ବସିଲେ ଗପ କରିବା ହାତ ଗୋଡ଼ ହଲାଇବା ଚାଳକକୁ ଅନ୍ୟ ମନସ୍କ ନ କରିବା ଦିଗରେ ସତର୍କ ହେବାକୁ ପଡ଼ିବ ତାପରେ ନେକ୍ସଟ ତିନି ନମ୍ବର ତିନି ନମ୍ବର ଦେଖ ଦେଇଛି ପୂର୍ବାପର ସମ୍ପର୍କ ସହ ସରଳ ଭାଷାରେ ବୁଝାଇ ଲେଖ କରିଦେଇଛି ଦେଖ ଏହା ଦ୍ୱାରା ନିଜର ଓ ଦେଶର ଧନ ଜୀବନ ସୁରକ୍ଷିତ ହୋଇପାରିବ ତ ଲେଖିବ ଏହା ଦ୍ୱାରା ଡ ଡଡ଼ ପାରିବ ତ ପ୍ରଥମେ କ'ଣ ଲେଖିବ ଦେଖ ଉକ୍ତ ଗଦ୍ୟାଂଶଟି ସଡ଼କ ସୁରକ୍ଷା ଜୀବନ ରକ୍ଷା ଶୀର୍ଷକ ପ୍ରବନ୍ଧରୁ ଆନିତ ଏହି ପ୍ରସଙ୍ଗରେ ସଡ଼କରେ ଯାତ୍ରା କଲାବେଳେ ସତର୍କତା ଅବଲମ୍ବନ କଲେ କିଭଳି ଉପକାର ସାଧିତ ହୁଏ ତାହା ବର୍ଣ୍ଣିତ ହୋଇଛି ନିତିଦିନିଆ ଜୀବନରେ ଆମକୁ ରାସ୍ତାରେ ଯାତ୍ରା କରିବାକୁ ହୁଏ ଅସଂଖ୍ୟ ଗାଡ଼ି ମଟର ଚାଲୁଥିବା ରାସ୍ତାରେ ଆମକୁ ସତର୍କତା ଅବଲମ୍ବନ କରିବାକୁ ପଡ଼େ ଏହି ସତର୍କତା ଅବଲମ୍ବନ କଲେ ଏବଂ ରାସ୍ତାର ନିୟମ ମାନିଲେ ଆମେ ଦୁର୍ଘଟଣାକୁ ଏଡ଼ାଇ ପାରିବା ଏହା ଦ୍ୱାରା ନିଜର ଆଉ ଦେଶର ଧନ ଜୀବନ ସୁରକ୍ଷିତ ହୋଇପାରିବ ତ ପ୍ରସଙ୍ଗଟି ଶିକ୍ଷାମୂଳକ ହେଲା ନେକ୍ସଟ ଖର୍ ଖବର ଦେଇଛି ଆମେ ସମସ୍ତେ ସଚେତନ ଓ ସତର୍କ ହେଲେ ଆମର ଓ ଆମ ଦେଶର ମଙ୍ଗଳ ସାଧିତ ହେବ ତାର ଉତ୍ତର କ'ଣ ଲେଖିବ ନା ଆମେ ଡ ଡଡ଼ ହେବ ଉକ୍ତ ଗଦ୍ୟାଂଶଟି ସଡ଼କ ସୁରକ୍ଷା ଜୀବନ ରକ୍ଷା ଶୀର୍ଷକ ପ୍ରବନ୍ଧରୁ ଗୃହୀତ ଏହି ପ୍ରସଙ୍ଗରେ ରାସ୍ତାରେ ଗାଡ଼ି ଚଲାଇଲାବେଳେ ସମସ୍ତେ ସତର୍କତା ଅବଲମ୍ବନ କରିବାକୁ ଶିକ୍ଷା ପ୍ରଦାନ କରାଯାଇଛି ରାସ୍ତାରେ ଗାଡ଼ି ଚଲାଇବା ପାଇଁ ଆମ ଦେଶରେ ସୁନ୍ଦର ନିୟମମାନ ପ୍ରଣୟନ କରାଯାଇଛି ৰাস্তা উপৰে পাৰ্শ্বৰে অনেক সংকেতৰ ব্যৱস্থা কৰা যায় আমি সমস্তে সচেতন আৰু সতৰ্ক হলে কোনো দুৰ্ঘটনা ঘটিব নহৰে আমাৰ ও আম দেশৰ মংগল সাধিত হ'ব ত প্ৰসংগটি শিক্ষণীয় তোমাৰ এই কিছু নিয়ম যি ৰস্ত নিম তো সেইগুক মানি তুমি মানে ৰাস্তাৰে সাৱধানতা অৱলম্বন কৰ হেল ତାପରେ ଦେଖ ଚାରି ନମ୍ବର ଚାରି ନମ୍ବର କୋଶ୍ଚନ ରହିଛି ତଳେ ଦିଆଯାଇଥିବା ଶବ୍ଦ ଗୁଡ଼ିକୁ ନେଇ ବାକ୍ୟ ଗଠନ କର ହେଲା ଯେଉଁ ଶବ୍ଦ ଗୁଡ଼ିକ ନେଇଛି ଦେଇଛି ଆକୁ ନେଇକି ବାକ୍ୟ ଗଠନ କରିବ ଦେଖ ପ୍ରଥମେ ଯେଉଁ ରହିଛି ସଚେତନ ତ ବାକ୍ୟ ଗଠନ କରିକି କ'ଣ ଲେଖିବ ନା ନିଜର କର୍ତ୍ତବ୍ୟ ବିଷୟରେ ସମସ୍ତେ ସଚେତନ ରହିବା ଉଚିତ ଦୁର୍ଘଟଣା କୌଣସି ଦୁର୍ଘଟଣା ଘଟିଲେ আমৰ বহুত ক্ষতি হে নেক্সট দ্ৰুতগামী হ'ল যে যান গুড়িক বেলে বেলে দুৰ্ঘটনা ঘটা অন্য়নস ৰাস্তা বেলেগ অন্য়নস হোৱা উচিত নুহ গপচপ গপচপ লাগিব লিখিব পাঠ পঢ়া বেলেগ গপচপ কৰা অনুচিত ହେଲା ତାପରେ ଦେଖ ପାଞ୍ଚ ନମ୍ବର ପାଞ୍ଚ ନମ୍ବର କୋଶ୍ଚନ ରହିଛି ତଳେ ଶବ୍ଦ ଗୁଡ଼ିକର ବିପରୀତ ଅର୍ଥ ବୁଝାଉଥିବା ଶବ୍ଦ ଲେଖ ହେଲା ତ ସାମାନ୍ୟ ସାମାନ୍ୟର ବିପରୀତ ହେବ ଅସାମାନ୍ୟ ହାନି ହାନିର ହେଉଛି ଲାଭ ହାନି ମାନେ କ୍ଷତି ହେବା ହେଲା ନିୟମ ତ ନିୟମର ବିପରୀତ ହେବ ବେନିୟମ ହେଲା ମାନେ ନିୟମ ନ ମାନିବା ବିପଦର ସମ୍ପଦ কৰ্টব্যৰ অকৰ্টব্য বুজি পাৰ্চ এইভ লেখিকি তাকে মনে ৰখিব ঠিক আছে তাৰপৰা দেখ নম্বৰ তৰ পাঠৰু বাচি শূন্যস্থান পূৰণ কৰ হ'ল তুমি যাঠৰে পঢ়িছ তাক বাচিকি লিখিব দেখ আজিৰ পিলা আচন্ত ড আচন্ত কালিৰে কণ হৈ যাব आज र आसंता आसताकाली नागरिक होला ख नम्बर बड बड सहर ड्यास व्यवस्था थाहा त बड बड सहर ड्यास व्यवस्था थाहा नद चलास्तार सुविधा थाहा त लिखे पादतन्त्र पाद चला रातार होला স্বতন্ত্ৰ লিখিব স্বতন্ত্ৰ পাদচলা ৰাস্তাৰ ব্যৱস্থা থাকে তাৰ উত্তৰ মই তোমালোক লাষ্ট দেখাইদেৱি ত' তুমি সেইটো লেখিদব তাৰপৰা গ নম্বৰ চাইকেল চিট উপ বসিলে ডাছ ৰাস্তা ছুই পাৰিব যেতিয়া তুমি সাইকেল চিটি বসিব কোন ৰাস্তা ছুইব ন তোমাৰ যি দুই গোড়ৰ আঙুৰি এইখিব দুই গোড়ৰ আঙুৰি ঘ নম্বৰ ডাচ আলু জলিলে আগ কুকুৰা যাব সূচনা মিলে হেল্ল' তোমাৰ ট্ৰাফিক লাইট দেখি থ' ৰঙৰ আলু জলিলে আমি যিবা মিঠাই ক'ৰ ৰংৰ ন সবুজল লা বী জ্বলিলে বা যা ৰং জ্বলাই আমি কোন অটকি ৰ হলদি বতী জ্বলাই আমি যিব প্ৰস্তুত হ'ব আও গ্ৰীন বা চবুজ কলৰ বত চলিলে আমি কিবা নিৰাপদৰে গতি কৰিব হ'ল ত' নেক্সট ও নম্বৰ ও নম্বৰ দি মটৰ চাইকেল ইত্যাদি দুইচকীয়া যানৰে ডেছ ৰু অধিক সংখ্যক লোক যাটা কৰিব উচিত নহয় ত' এই লিখিবা আমি ক' দুই দুই ৰ অধিক হ'ল তো দুইজনৰ অধিক আমি যোৱা উচিত নহয় দেখ উত্তৰ এতিয়া অঁ তুমি লেখিদব হ'ল

এডা ছককি পড়জি তা মানে কোনো আমি পং করিবা না হর্ন বজাইবাটা বনা এইটা দেখো এটা হচ্ছে কোনো না এঠারে জানবাহন রাখিবা বনা এটা দেখো স্টপ স্টপ মানে অটো কি জিবা হলা দেখো এটা দেইছি তো মানে বইরে কারটানি দেব জানি পারিবো জানি থইগুডি ক লাস্ট স্টপ এটা দেখো হংসর চিহ্ন আছে তা মানে আগরে হংস আছে এটা দেখো ওঠে लोकचालिचालिक पदचारिङ्को रास्ता पारेवा स्थान होला बा चेब्रा क्रसिङ आमेन्ट त रास्तार धड़ा धड़ा दाग जो पढ्थ्यो होलाद ठिक अझ पहिला देख त भिडियो के कमेन्ट माध्यम जनैब ठिक अझ आउँ भिडियो त साङ म सहित सेयर गर সশ্ন উত্তৰ কৰিব তোমাক ভিডিঅ'টি কেমি লাগিলে ভিডিঅ'টি লাইক কৰিব কমেণ্ট মাধ্যমতে জনাইব ঠিক আছে